নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে জবেত লাইভখন। এটেনশ্যন মহোদয় হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া, আপুনি কি এইবিলাক কি ৰাইজৰ অসুবিধা কি আপোনালোকে দেখি চকু দেখি কি নেদেখাৰ ভাৱ কৰি আছে নেকি? মহোদয়, আপোনালোকে ৰাইজৰ পৰা যি ছাত্ৰত আপোনালোকে ভোট লৈছে, এই ছাত্ৰত আপোনালোকে কাম কৰক। চাওক, আমাৰ নমজা পঞ্চায়তখন আৰু হিঙিমাৰী পঞ্চায়ত, মাধুপাৰা পঞ্চায়তত ৰাইজে কি অসুবিধাত ভুগি আছে, আপুনি কি এইবিলাক চকু কি দেখিও নেদেখাৰ ভাৱ কৰে নেকি? এতিয়াও কিন্তু SDRF INDRF এতিয়াও অহা নাই, কিন্তু উদ্ধাৰকাৰী অহা নাই। ৰাইজ কি অসুবিধাত আছে আপুনি আহক, এবাৰ আহি আপোনালোকে চাই যাওক কি অসুবিধাত ৰাইজে ভুগি আছে। আহক আপুনি এবাৰ চাই যাওক। নাই দমকল, নাই একো, ক'ত যাব মানুহে, নিৰ্দোষ হৈ গ'ল যেনতে। আমাৰ নমজা পঞ্চায়তত এতিয়াও আমাৰ কিবা SDRF INDRF এতিয়াও অহা নাই, উদ্ধাৰকাৰী দল অহা নাই। আমাৰ গাঁৱৰ পৰিস্থিতি বিৰাট বেয়া, এটা দমকলো নাই, মানুহ পানী এইবিলাকেই খাই আছে। পানী কি কৰিব, দমকল যিমান আছিলে সব পানীৰ তলত আছে। আপোনালোকে আৰু মই যাম, আমাৰ ঘৰৰ পিছফালে মানুহ আৰু বহুত আছে, মই আপোনালোকক দেখাম। মই যিমান পাৰিছোঁ ইমান তুলিছোঁ ভিডিঅ'খন। কি কৰিব মানুহ, মানুহ ঘৰ বাৰী এৰি বস্তু ধান মান থৈ ঘৰতেই মানুহ পাহাৰত যাই আছে, যেনতে পৰিস্থিতি বিৰাট বেয়া। এতিয়াও পানী বাঢ়ি আছে, পানী কমা নাই, এতিয়াও পানী ওপৰলৈ উঠি আছে। ইয়াত আপোনালোকে চাওক, এটা ঘৰ ভাঙিয়েই মানে পানীতেই পৰিব এনেকুৱা হৈ গ'ল, পৰিস্থিতি বেয়া, বিৰাট বেয়া। আপোনালোকে চাই থাকক মোৰ জগত লাইভ চেনেলখন, চাওক ঘৰ ইমান ওপৰত পানী উঠিলে, অলপমান পানী কমিছিল, এতিয়া পানী আকৌ বাঢ়ি আছে। ক'ত যাব মানুহ, পাহাৰত যাই আছে মানুহ। এতিয়া চাওক ঘৰখন, চাওক কেনেকুৱা অৱস্থা হয়, লেট্ৰিনটো পানীৰ তলত, দমকল পানীৰ তলত, মানুহ ক'ত যাব কি কৰিব, ক'ত ৰান্ধা বাঢ়া ক'ত কৰিব, বিৰাট অসুবিধা হৈ গ'ল মানুহৰ। কিন্তু চৰকাৰৰ পৰা কিন্তু অনুদান এতিয়াও পোৱা নাই। কুইটেল আমাৰ নমজা পঞ্চায়তত 30টা ঘৰ ভাঙিল, পানীৰ তলত পৰি ভাঙিল। মই পানীত বহুত কষ্ট কৰি আছোঁ, পানীত চাওক কিমান পানী, আমাৰ তলতেই পানী, বহুত পানী হৈ গ'ল, আমাৰ গাঁৱতে বহুত ডাঙৰ পানী হৈ গ'ল। ৰাইজক ভিডিঅ'খন দেখিবলৈ কাৰণে বনালোঁ। এটা সাংবাদিক বন্ধুসকল এজনো অহা নাই আমাৰ গাঁৱৰ পৰিস্থিতি কেনেকুৱা ভিডিঅ' কৰিবলৈ। সাংবাদিক বন্ধুসকলক অহা নাই দেখি মই মোৰ মোবাইলখন লৈ মই যিমান পাৰোঁ ইমান ভিডিঅ'খন মই সাংবাদিক বন্ধুসকল এটাও চাওক। দাদাখন কৈ আছে ফেচবুকত ইউটিউবত চাৰিবলৈ, এতিয়াও চৰকাৰৰ পৰা কিন্তু অনুদান পোৱা নাই। ঘৰ বাৰী এৰি সি চিঙিয়াল বোৰ্কা বনাই লৈ কলা গছৰ সি যাই আছে নিৰাপত্তা জেগাত। চাওক আপোনালোকে ঘৰখন কিমান পানীৰ তলত পৰিল, এটা ঘৰ সি মাৰি মাৰি হৈ গ'ল পানীৰ তলত, এতিয়াও আছে ডুবি। এইটো ঘৰৰ মানুহ ক'ত আছে কি আছে এতিয়াও মই কিন্তু মই এইটো পৰৱৰ্তী ভিডিঅ'ত মই আপোনালোকক মানুহৰ অসুবিধা মই ভিডিঅ' বনাম। এটা আপোনালোকে ঘৰখন চাই থাকক কিমান পানীৰ তলতখন, ইমান ডাঙৰ পানী, মোৰ বয়সত মই দেখা নাই পানীখন। কৰি মই মোৰ মনৰ দুখৰ কথা কাৰ লগত ক'ম, মই এইবিলাক চকু দেখি মোৰ বিৰাট মায়া লাগি গ'ল, যেনতে আমাৰ গাঁৱত এনেকুৱা পৰিস্থিতি হৈ গ'ল। সাংবাদিক বন্ধুসকলে ৰাস্তা ঘাটে কি হৈ আছে সেইবিলাক তুলিবলৈ পাৰে, ৰাইজৰ কি অসুবিধা আছে এইবিলাক কি সাংবাদিক বন্ধুসকল আহি তুলিবলৈ নোৱাৰে নেকি? সাংবাদিক বন্ধুসকল আহক, আপোনালোকে আহি ঘৰে ঘৰে আপোনালোকে বাতৰিখন প্ৰচাৰ কৰক, ৰাইজে দেখিবলৈ পাৰে আৰু হিমন্ত বিশ্ব শৰ্মা যে বাতৰিখন চাবলৈ পাৰে। আমি এইবিলাক মোৰ বিৰাট আমি ইয়াত যে আছোঁ চাওক কিমান পানী আছে, এতিয়াও পানী বহুতেই আছে ইয়াতো। চাওক ইয়াত এটা মিচিং আছিলে, মিচিংখন পানীৰ তলতেই সোমাই গ'ল, মিচিংখন এতিয়াও ভাল আছে নহয় বেয়া আছে এতিয়া ক'বলৈ নোৱাৰোঁ হ'লোঁ। চাওক আপোনালোকে মিচিংখনৰ অৱস্থা, মানুহৰে জান বচাবলৈ নোৱাৰে, মিচিংৰ জানটো কেনেকুৱা বচাব, চাওক মিচিংৰ অৱস্থাটো চাওক। চাওক ঘৰতেই কিমান পানী হৈ গ'ল, গলাৰ গলা সমানেই পানী হৈ গ'ল।